দেওবাৰে পবিত্ৰ ইদু জোহা। ঈদৰ কুৰবানীক লৈ সৰ্বত্ৰ চৰ্চা, প্ৰান্তে প্ৰান্তে বিভ্ৰান্তি সৃষ্টি। সমগ্ৰ দেশৰ লগতে দেওবাৰে অসমতো ইছলাম ধৰ্মাৱলম্বী লোকসকলে উদযাপন কৰিব পবিত্ৰ ঈদু জোহা। ইয়াকে লৈ প্ৰস্তুতি পৰ্ব অব্যাহত ৰাখিছে ইছলাম ধৰ্মাৱলম্বী লোকসকলে। কিন্তু ইয়াৰ মাজতে ভাৰতীয় জীৱ জন্তু কল্যাণ বোৰ্ডৰ এক পত্ৰৰ আধাৰত ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগে জাৰি কৰিছে এক নিৰ্দেশনা। এই নিৰ্দেশনা অনুসৰি পবিত্ৰ ঈদু জোহাৰ সময়তো কোনো লোকে অবৈধভাৱে হত্যা কৰিব নোৱাৰিব জীৱ জন্তু, লগতে কোনো কাৰণতেই কোৰবানী দিব নোৱাৰিব উট, গৰু পোৱালি আৰু গাই গৰু। ইমানেই নহয়, পৌৰসভা এলেকাৰ কচাইখানাক বাদ দি অন্য স্থানত সকলো ধৰণৰ জীৱ জন্তু হত্যাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে। অৱশ্যে কচাইখানাতো হত্যা কৰিব নোৱাৰিব উট। ইয়াৰ বাবে ৰাজ্যৰ প্ৰতিখন জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকসকলক এই ক্ষেত্ৰত কঠোৰ হোৱাৰ নিৰ্দেশ দিছে গৃহ আৰু ৰাজনৈতিক বিভাগে। আৰু ইয়াকে লৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত সৃষ্টি হৈছে বিভ্ৰান্তিৰ। এই বিভ্ৰান্তিৰ মাজতে গৃহ বিভাগৰ নিৰ্দেশনা সম্পৰ্কত AODFৰ বিধায়ক ৰফিকুল ইছলামৰ স্পষ্ট মত, এই নিৰ্দেশনাত কোনো নতুনত্ব নাই। এই সময়ত কোরবানীলৈ কিছু বিতর্ক চলি আছে, বিভিন্ন ধরনের কথাবার্তা চলি আছে। আর 4 জুলাইত গভর্নমেন্টের একটা নোটিফিকেশনও পালো, যে নতুন কথা নয়, বিশেষ নতুন কথা একো নাই। নোটিফিকেশন 10 তারিখে কোরবানী আমি দি আহিছো, এইবেলিও দিম। আর নোটিফিকেশন মই চাইছো, তাতে কোরবানীত কোনো ধরনের নিষেধাজ্ঞা নাই। আর যেহেতু সাংবিধানিকভাবে এটা আমার অধিকার, কোন কোন জীব জন্তু আমি কোরবানী করব পারিম, এই কথাবার্তাবিলাক ক্লিয়ার আছে। আপনার ক্যাটেল প্রিজার্ভেশন বিলত আছে, আগরপরে আমি কই আছো, বহুদিনের পর কই আছো, গাই গরুর কথা কই আছে, টোটালি প্রোহিবিটেড। কিন্তু সর্বভারত লেভেলতো আছে, অসমতো যেটা যোৱা বছৰ কেটেল প্ৰিজাৰ্ভেশ্যন বিল আছিল, তাতে গাই গৰুৰ কথা উল্লেখ আছে যে গাই গৰু টোটেলি প্ৰহিবিটেড, গৰু হওক, ডাঙৰ হওক, কাপচ হওক, এইবিলাক সব টোটেলি প্ৰহিবিটেড, আৰু গাই গৰু সাধাৰণতে মানুহে নাকাটেও। ইয়াৰ বিপৰীতে গৃহ আৰু ৰাজনৈতিক বিভাগৰ সংশ্লিষ্ট জাননীৰ বিৰোধিতাৰে আদালতৰ দ্বাৰস্থ হোৱাৰ হুংকাৰ দিছে কংগ্ৰেছ বিধায়ক আব্দুৰ ৰশিদ মণ্ডলে। ভাৰতৰ সংবিধানৰ যিটো প্ৰভিজন আছে, যি প্ৰভিজনৰ দ্বাৰা ভাৰতবৰ্ষত বসবাস কৰা সকলো ধৰ্মৰ মানুহৰ নিজৰ নিজৰ ধৰ্ম পালন কৰাত বাধা দিব নোৱাৰে, স্বাধীনতা দিছে, সেই স্বাধীনতা মৌলিক অধিকাৰ, সেই অধিকাৰৰ ওপৰত এই চৰকাৰে গৃহ বিভাগে হস্তক্ষেপ কৰিছে, যিটো অসাংবিধানিক। গতিকে চৰকাৰ যেতিয়া অসাংবিধানিক কাম কৰিব, তেতিয়া আৰু কি উপায় থাকে? জনসাধাৰণ আদালতৰ দ্বাৰস্থ হ'বই লাগিব। ইমানেই নহয়, ধৰ্মীয় কাৰণত জীৱ জন্তুৰ ক্ষেত্ৰত থকা নীতি নিৰ্দেশনা বহুলাংশে শিথিল হয় বুলিও উল্লেখ কৰে কংগ্ৰেছ বিধায়কগৰাকীয়ে। ইয়াতে ক্লজ 19(2)(1)(c) চিট লিখা আছে যে স্লাউটাৰ অফ কেটল নট বেইং এ কাউ অৰ হেফাৰ অৰ কাপ অন সাচ ৰিলিজিয়াছ অকেজন, বহুত ক্ষেত্ৰত আইনটো প্ৰযোজ্য নহয়। কেটল প্ৰিজাৰ্ভেশ্যন এক্ট আহিছে, বহুত ঠাইত এক্সেম্পশ্যন দিয়া আছে। এক্সেম্পশ্যন দিয়াৰ ভিতৰত আছে মেডিকেল পাৰ্পাজত বা জুত যিবিলাক মাংস দিব লগা হয় বা ৰিলিজিয়াছ পাৰ্পাজত কিছুমান স্লাউটাৰ হয়, কিন্তু গাই গৰু, হেফাৰ বা কাপ এইবিলাক কোনো পদ্ধেই হেৰি স্লাউটাৰ কৰিব নোৱাৰে। বাকীতো যিবিলাক কেটল আছে সেইবিলাকো স্লাউটাৰ। ইফালে ঈদৰ প্ৰাক্ষণত গৃহ আৰু ৰাজনৈতিক বিভাগে জাৰি কৰা এই নিৰ্দেশনা সম্পৰ্কত মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ স্পষ্ট মত, পূৰ্বৰ পৰাই আইন আছেই, ঈদৰ প্ৰাক্ষণত ই মুখৰোচক হৈ পৰিছে। আমাৰ যিটো এক্সিষ্টিং ল আছে, সেই ল মতে যিটো নোৱাৰে নোৱাৰে, এনিমেল ক্ৰুৱেলিটিয়ে হওক বা আমাৰ যিখন আইন কৰা হৈছিল যে কাউ ট্ৰেন্সপৰ্ট এণ্ড কাউ শ্লটাৰৰ, সেই শ্লটাৰ আৰু কাউ ট্ৰেন্সপৰ্টৰ আগৰ ল আছে, সেই লটো এক্সিষ্ট কৰিব, সি ঈদ বুলিয়েই নহওক বা অন্য সময়তে হওক, এইটো 365 দিনৰ 365 দিনে সেই লখন, কাৰণ এইখন অসমৰ আইন, ভাৰতবৰ্ষৰ আইন বা অসমৰ এখন আইন। অসমৰ আইনখনটো আৰু বোলে অমুকৰ কাৰণে হেৰি দিয়া হ'ব, তাত আইনত লিখা নাই, আইনত যিটো লিখা আছে আইনখনত যি আছে সেইমতে চলিব লাগিব। ইয়াত আৰু ঈদ বুলি কিবা বেলেগ হ'ব তেনেকুৱা কথা নাই, এইবিলাক হ'ল এটা খৰচক ঘটনাৰ দৰে, ঈদ বুলি বেছি মানুহে ইয়াক চলাব খোজে, এইটো অসমৰ আইন, এখন ভাৰতবৰ্ষৰ আইন আছে, অসমৰ আইন আছে, আইন আইনমতে চলিব। লগতে এই সম্পৰ্কত মন্ত্ৰী কেশৱ মহন্তৰ স্পষ্ট মত, আইনৰ ঊৰ্ধত কোনো নহয়। সেইটো বিষয়টো ক'তো কোৱা নাই, তেনেধৰণৰ বিষয় ঈদক লৈ জড়িত কৰা বা কোৰবানীক লৈ জড়িত কৰা তেনেকুৱা কথা ৰাজ্য চৰকাৰৰ পৰা যোৱা নাই। কোনটো বৈধ আৰু কোনটো অবৈধ আইনগতভাৱে আগতেই ঠিৰাং কৰা আছে, আৰু গতিকে এইটো আইনে ব্যাখ্যা দিব। ধুবুৰীৰ পৰা ৰাখু হুছেইন, বশিষ্ঠৰ পৰা দীপক ভূঞাৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট হিতেশ ডেকাৰ সৈতে বুকুত্ৰয় ৰিপৰ্ট, ND24।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।